So hello guys, welcome back to my YouTube channel, Vijay Spicy Vlog. So kali hoise swasti, to ami jai chhi aji mute nibo, to ikhale garam garam. আজি মুটি মজানো দুরা বল দুরগা মাগি জয় তৈতা বলক যাই রে কোর এ বজা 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 বল দুরগা মাগি জয় আৰু আহি পালো মূৰ্তি অনুষ্ঠান তো প্ৰত্যেক বছৰে মানে প্ৰায় আমি প্ৰায় মূৰ্তি নিওঁ আৰু যিহেতু কালিয়ে বেলবৰণ অৰ্থাৎ ষষ্ঠী তো মূৰ্তিৰ অলপমান কাম বাকী আছে মানে বাকীকেইটা হ'ল মানে এই দুৰ্গা আমাৰ অলপমান বাকী আছে আৰু তো সেইখিনি কৰি আছে আৰু মূৰ্তি চাওক কিমান আছে আধাৰেতো লৈ গ'ল হ'লেও আছে আৰু চাওক আহি পালো পূজা মণ্ডপত আৰু মূৰ্তিকেইটা নামালো এতিয়া মণ্ডপটো অকণমান চাফ চিকুণ কৰোঁ তো দিয়ক পিছে আজিলৈ এইখিনি দিছোঁ নেক্সট ভিডিঅ'ত অকল লগ পাম এতিয়ালৈ বাই বাই ধন্যবাদ জয় অসম